মৰমৰ ছাত্র ছাত্রী সকল সকলোকে পুৱাৰ সম্ভাষণ জ্ঞাপন কৰিছো। আশা কৰিছো তোমালোক সকলোৰে নিশ্চয় ভাল। এনেহেন বিশ্ব ত্ৰাসী কৰোনা মহামাৰীৰ সময়ত সকলো ঘৰতে থাকিবা, সজাগ আৰু সচেতনতাৰে থাকিবা, সঘনাই নিজৰ হাত দুখন পৰিষ্কাৰ কৰি ৰাখিবা আৰু সমাগমৰ পৰা আঁতৰত থাকিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকক এই অনলাইন ভিডিঅ'ৰ দ্বাৰাই তোমালোকৰ পাঠৰ কিছু কথা আলোচনা কৰিম বুলি ভাবিছোঁ। তোমালোকে নিজৰ নিজৰ কিতাপ বহি উলিয়াই লোৱা আৰু যি নজনা কথা থাকে তোমালোকে সুধিব পাৰিবা, প্ৰশ্ন কৰিব পাৰিবা। আশা কৰোঁ তোমালোকে পাতি মনোযোগেৰে শুনিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি তৃতীয় শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশৰ আমি জানিবলগীয়া কিছু কথাৰ বিষয়ে আলোচনা কৰিম। আমাৰ জীৱনত এনে কিছুমান কথা আছে যিবিলাক কথা আমি নাজানিলে ভৱিষ্যত অসুবিধা হ'ব পাৰে, সেয়েহে আজি এনে কিছুমান কথা জানিবলৈ আমি প্ৰয়াস কৰিম। আহাচোন আমি পাঠৰ মাজলৈ সোমাই যাওঁ। আমি পাঠ আৰম্ভ কৰাৰ আগেয়ে তোমালোকক দুটামান ভিডিঅ' দেখাই লওঁ বুলি ভাবিছোঁ। প্ৰথমে তোমালোকে ভিডিঅ'কেইটা চাই উপলব্ধি কৰিব পাৰিবা। আহা, এয়া চোৱা, বানপানী কেনেদৰে হয়, বানপানীৰ ফলত মানুহৰ কেনে অৱস্থা হয়, তোমালোকে এই ভিডিঅ'টি চাই অনুভৱ কৰিব পাৰিবা বানপানীৰ ফলত মানুহৰ কেনে অৱস্থা হয়, গৰু ছাগলী হাঁহ কুকুৰাৰ কেনে অৱস্থা হয়, ইয়াৰ পৰা তোমালোকে উপলব্ধি কৰিব পাৰিবা। চোৱা, এয়া নিশ্চয় তোমালোকে ধৰিব পাৰিছা যে বানপানীয়ে কি কৰে। এতিয়া আমি বানপানীৰ ফলত কি কি হয় তাৰ বিষয়ে আলোচনা কৰিম। বানপানীয়ে মানুহ আৰু জীৱ জন্তুৰ খাদ্য আৰু আশ্ৰয়ৰ অভাৱ হয়, খাদ্য আৰু খোৱা পানীৰ অভাৱ হয়। বানপানী হ'লে বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হয়, পৰিৱেশ দূষিত হয়, বাট পথ ভাগি ছিগি যাতায়াতৰ অসুবিধা হয়। বানপানীৰ ফলত পলস পৰি মাটি সাৰুৱা হয়, কেতিয়াবা বালি জমা হৈ মাটি খেতিৰ বাবে অনুপযোগী হয়। এতিয়া আমি বানপানী হ'লে কি কৰিব লাগে তাৰ বিষয়ে আমি আলোচনা কৰিম। যে বানপানী হ'লে ওখ নিৰাপদ ঠাইত আশ্ৰয় ল'ব লাগে, পোহনীয়া জীৱ জন্তুবোৰকো ওখ নিৰাপদ ঠাইলৈ নিয়াৰ ব্যৱস্থা কৰিব লাগে, পানীলৈ নামি যাব নালাগে, উদ্ধাৰকাৰীৰ সহায় ল'ব লাগে, খোৱা পানী উতলাই খাব লাগে, য'তে ত'তে শৌচ প্ৰস্ৰাৱ কৰিব নালাগে, ঘৰৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰি দিব লাগে। ইয়াৰ পাছতে আমি বানপানীৰ বাবে কি ধৰণে সজাগ হ'ব লাগে তাৰ বিষয়ে আলোচনা কৰিম। এয়া চোৱা, যে পাৰিলে শুকান খাদ্য, খোৱা পানী, কেৰাচিন আদি মজবুত কৰি ৰাখিব লাগে, বীজাণুনাশক দ্ৰব্য সংৰক্ষণ কৰি থ'ব লাগে, ৰেডিঅ' আৰু দূৰদৰ্শন যোগে দিয়া ঘোষণা আৰু চৰকাৰে দিয়া জাননীৰ প্ৰতি সজাগ হৈ থাকিব লাগে। ইয়াৰ পাছতেই তোমালোকক আন এটি ভিডিঅ' দেখাব বিচাৰিছোঁ,
যে ভূমিকম্প কেনেদৰে হয়, ভূমিকম্পৰ ফলত কি অৱস্থা হয়, এয়া তোমালোকে ভিডিঅ'টিৰ দ্বাৰাই অনুভৱ কৰিব পাৰিবা। চোৱা, এয়া চোৱা, ভূমিকম্পই মানুহক কেনেকৈ ক্ষয় ক্ষতি কৰে নিশ্চয় তোমালোকে দেখিছা। ইয়াৰ পাছতেই আমি ভূমিকম্পৰ সময়ত কি কৰিব লাগে তাৰ বিষয়ে আলোচনা কৰিম। ভূমিকম্পৰ সময়ত ঘৰৰ ভিতৰত থাকিব নালাগে, মুকলি ঠাইলৈ ওলাই যাব লাগে। ডাঙৰ পকী ঘৰত থাকিলে ঘৰৰ চুকত আশ্ৰয় ল'ব লাগে, মুকলি ঠাইত থাকিলে শুই পৰিব লাগে, ঘৰৰ ভিতৰত থাকোঁতে বিছনা বা মেজৰ তলত আশ্ৰয় ল'ব লাগে, বিদ্যালয়ৰ ভিতৰত থকা সময়ত ভূমিকম্প আহিলে বেঞ্চ বা মেজৰ তলত আশ্ৰয় লৈ খুঁটাত খামুচি ধৰিব লাগে। ইয়াৰ পাছতেই তোমালোকক অন্য এটা ভিডিঅ' দেখাব বিচাৰিছোঁ, যে ধুমুহা আহিলে মানুহৰ পৰিস্থিতি কেনে হয় বা পৰিৱেশ কেনে হয়, এয়া চোৱা। ইয়ে প্ৰকাণ্ড ধুমুহা, ধুমুহাৰ ফলত মানুহৰ পৰিস্থিতি কেনে হয় এয়া চোৱা, নিশ্চয় দেখিছা তোমালোকে আৰু উপলব্ধি কৰিব পাৰিছা যে ধুমুহাই মানুহক কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে। আহা, আমি ইয়াৰ ফলত কি কি কৰিবলগীয়া আছে তাৰ বিষয়ে আমি পাতিৰ মাজেদি জানো, যে ধুমুহা আহিলে নিৰাপদ ঠাইত আশ্ৰয় ল'ব লাগে, জ্বলি থকা জুই নুমুৱাই থ'ব লাগে, গছৰ তলত আৰু বিজুলী তাঁৰৰ তলত থাকিব নালাগে, উভালি পৰা বিজুলী খুঁটাৰ তাঁৰ হাতেৰে চুব নালাগে। ইয়াৰ পাছত তোমালোকক অন্য এটা ভিডিঅ' দেখাব বিচাৰিছোঁ, যে জুই লাগিলে কি কৰিব লাগে বা জুই লাগিলে কি হয়, তোমালোকে নিশ্চয় ভিডিঅ'টি চাই উপলব্ধি কৰিব পাৰিবা। এয়া নিশ্চয় দেখিছা যে জুই লাগিলে কি কৰিব লাগে, জুই লগাৰ ফলত কি কি অনিষ্ট হয়, এয়া নিশ্চয় তোমালোকে দেখিছা। আহা, আমি পাঠৰ মাজলৈ যাওঁ। জুই লাগিলে, ঘৰত জুই লাগিলে অধৈৰ্য হ'ব নালাগে, ওচৰ চুবুৰীয়াক খবৰ দিয়াৰ ব্যৱস্থা কৰিব লাগে। জুই লাগিলে পানী আৰু বালি ছটিয়াই জুই নুমুৱাবলৈ চেষ্টা কৰিব লাগে। গাৰ কাপোৰত জুই লাগিলে ডাঠ কম্বল বা তিতা কাপোৰ গাত মেৰিয়াই ল'ব লাগে। জুয়ে পুৰিলে তৎক্ষণাত চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে, অগ্নি নিৰ্বাপক বাহিনীক খবৰ দিয়াৰ ব্যৱস্থা কৰিব লাগে। এতিয়া জুই লগাৰ ক্ষেত্ৰত ল'বলগীয়া আমাৰ কি সতৰ্কতা আছে তাৰ বিষয়ে আমি পাঠৰ মাজেদি আলোচনা কৰিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে পাঠত চাই তোমালোকে অনুভৱ কৰিব পাৰিবা যে সম্ভৱ হ'লে ঘৰত জুই নুমুৱা যন্ত্ৰ ৰাখিব লাগে, অগ্নি নিৰ্বাপক বাহিনীৰ ফোন নম্বৰ সহজে পোৱাকৈ ৰাখিব লাগে, অগ্নি নিৰ্বাপক বাহিনীক জুই লগা সঠিক স্থানৰ বিষয়ে জনাব লাগে। এতিয়া আহা, আমি আলি বাটত খোজকাঢ়োঁতে ল'বলগীয়া সাৱধানতা, তোমালোকে নিশ্চয় পাঠত দেখিছা কাষত ট্ৰেফিক লাইটৰ ৰংকেইটাৰ তোমালোকে চিহ্নিত কৰা আছে, তোমালোকে নিশ্চয় দেখিছা তাতে চিহ্নিত কৰা ৰংকেইটা কি কি বুজায়, তোমালোকে পাঠত চোৱা, যে ৰঙা ৰঙে ৰবলৈ কয়, হালধীয়া ৰঙে সাজু হ'বলৈ কয়, আৰু সেউজীয়া ৰঙে যাবলৈ কয়।
আহাচোন, আমি আলি বাটত খোজকাঢ়োতে কি কি সাৱধানতা ল'ব লাগে? খোজকাঢ়োতে সদায় নিজৰ বাওঁহাতে যাব লাগে। আলি বাট পাৰ হওঁতে সোঁৱে বাওঁৱে চাই ল'ব লাগে। চলি থকা যান বাহনৰ আগেৰে পাৰ হ'ব নালাগে। নগৰ মহানগৰৰ ৰাস্তাত জেব্ৰা চিন অঁকা ঠাইৰ ওপৰেদি পাৰ হ'ব লাগে। এই ক্ষেত্ৰত যান বাহন নিয়ন্ত্ৰণ কৰা আৰক্ষীৰ নিৰ্দেশ মানি চলিব লাগে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় পাঠৰ মাজেদি উপলব্ধি কৰিব পাৰিছা যে আমি যিকোনো ঠাইলৈ যাবলৈ বা গাড়ী মটৰত যাবলৈ বা বতাহ বৰষুণ আহিলে কি কৰিব লাগে, ভূমিকম্প আহিলে কি কৰিব লাগে নিশ্চয় তোমালোকে উপলব্ধি কৰিব পাৰিছা। ইয়াৰ পাছতেই আমি যান বাহনত উঠোঁতে কেইটামান নিয়ম নীতি মানি চলিব লাগে। তোমালোকে পাঠটিত সুন্দৰকৈ লিখি দিছে, তোমালোকে চাবা। প্ৰথমতে লিখিছে যে যান বাহনত শাৰী পাতি এজন এজনকৈ উঠিব লাগে, ঠেলা হেঁচা কৰিব নালাগে, গাড়ী লাহে লাহে চলি থকা অৱস্থাত জাঁপ মাৰি উঠা আৰু নমা কৰিব নালাগে। নমাৰ সময়ত গাড়ীখন যোৱাৰ ফালে মুখ কৰি নামিব লাগে। গাড়ীৰ ভিতৰত বহি থকা অৱস্থাত খিৰিকীৰে বাহিৰলৈ হাত মূৰ উলিয়াব নালাগে। উঠা আৰু নমাৰ সময়ত গাড়ীৰ দুৱাৰ মুখত ভৰি দিব লাগে আৰু হেণ্ডেলত ভালকৈ ধৰি উঠা নমা কৰিব লাগে। ছাত্ৰ ছাত্ৰীসকল, আজি পাঠ বিস্তৃতভাৱে আলোচনা কৰা হ'ল, কোন কোন সময়ত কি কি কৰিব লাগে ইয়াৰ মাজেৰে তোমালোকক বিস্তৃতভাৱে আলোচনা কৰা হ'ল। এই পাঠত যদি তোমালোকে নজনা কথা কিছু থাকে তেতিয়াহ'লে কমেণ্ট কৰিবা। ইয়াৰ পাছৰ পাঠত আমি তোমালোকৰ যিখিনি অসুবিধা থাকে সেইখিনি আকৌ আলোচনা কৰিবৰ বাবে আমি চেষ্টা কৰিম। পুনৰ তোমালোকক এই কৰোণা মহামাৰীৰ সময়ত সকলো সজাগ আৰু সচেতনতাৰে থাকিবা, ঘৰতে থাকিবা, সমাগমৰ পৰা আঁতৰি থাকিবা। সমাগমৰ পৰা আঁতৰি থাকিলে আমাক এই কৰোণা মহামাৰীয়ে একো কৰিব নোৱাৰে। শেষত সকলোকে ধন্যবাদ জনাই আজিৰ পাঠ ইমানতে সামৰণি মাৰিছোঁ।